হরিত হরণ লয়াজি তুজন হে হরির চরিত শ্রবণ কীর্তন করে নারায়ণ প্রণাম দেবরক্ষী। দেবগণের জয়। অকস্মাতে আমার স্বর্গবাসীলৈ অহাৰ কাৰণ কি দেবরক্ষী? দেবেন্দ্র আর ওই যত মানে আসা অবরমণ্ডলে দেবরক্ষী। অশ্বিনে মিলিব অমরাবতীপুরে মহাপ্রলয়। দেবেন্দ্র দেবরক্ষী। দৈত্যপতি হালবনিপতি দিগ্বিজয় কৰি ঘোষণা প্রবল বেগেৰে আহিব লাগিছে স্বৰ্গৰ অভিমুখে। দেবরক্ষী। দেবরক্ষী, মৈত্যাৰ সামান্য দানৱে কিদৰে থিয় দিব ৩৩ কোটি দেৱতাৰ সন্মিলিত শক্তিৰ আগত? হে দেবেগণ, সামান্য নহয়তো মৈত্যৰ দানৱ। দেবরক্ষী। কঠোৰভাৱে তপস্যা কৰি দেৱ পশুপতিক তলুক্ক বিজয় বৰণ কৰিছিল। দেবরক্ষী। আৰু কি জানা, বিশ্বশিল্পী মই দানৱৰ দ্বাৰা নিৰ্মিত এক গুণসম্পন্ন অনন্তৰথ মহাদেৱে প্ৰদান কৰিছে সেই শালবদত্ত বীৰক। দেবরক্ষী। যি ৰথটো ইচ্ছামতে সকলো স্থানতে উপস্থিত হ'ব পাৰে। দেবরক্ষী। তেনে সেই উৰন্ত ৰথত প্ৰবল বেগেৰে আহিব লাগিছে স্বৰ্গৰ অভিমুখে। সেইবাবে দেৱগণ বিধিমতে অবিলম্বে কৰা প্ৰতিকাৰ নতু কি দেবরক্ষী? দেবরক্ষী। ধ্বংস হব অমরাবতীপুর। এ ধ্বংস হব এ আদি স্বর্গপুর। দেবরক্ষী। শুনিলারে দেবগণ, দেবরক্ষীর বাণী। আমি অতি শীঘ্রেই দৈত্য দানবক বশ করি আমার কার্য করিম সমাপন। বলা দেবগণ।
হে প্ৰভু ভকত বৎসল হৰি নিকীন ব্ৰাহ্মণময় তোমাৰ সেৱক ধন জন অক্ষয় বিভূতি এই বিশাল ব্ৰহ্মাণ্ডৰ গৰাকী তুমি হে নাৰায়ণ কৰা কৃপাদাসক ৰয় যেন মতি সদায় তোমাৰ দুখনি ৰাতুল পদত জানিছো নিশ্চয় মই জগতৰ ভূমিভাৰ হৰণৰ হেতু তুমিয়েই কৃষ্ণৰূপে জন্ম লৈছা দৈৱকী গৰ্ভত অত্যাচাৰ মখিমূৰ কৰিবৰ বাবে তুমিয়ে যুগে যুগে পৃথিৱীত কৰি আছা শান্তি স্থাপন তোমাক প্ৰণাম প্ৰভু ওম নমো কৃষ্ণায় ওম নমো কৃষ্ণায় ওম নমো কৃষ্ণায় ওম নমো কৃষ্ণায় মূৰ্খ ভগৱান তই কৃষ্ণনাম কৰিছ চৰণ বন্ধ কৰ বন্ধ কৰ হে বীৰবৰ মই এজন পূজাৰী ব্ৰাহ্মণ পৰম কৃষ্ণ কৃপাময় চৰণ যুগল সেৱাই মোৰ বৰ জীৱনৰ মইতো কোনো অপৰাধ কৰা নাই লোৱা বীৰবৰ লোৱা লোৱা ইয়াৰ পূজাৰ নিৰ্মালী মূৰ্খ ব্ৰাহ্মণ চিৰাবৈ কৃষ্ণনাম বাৰে বাৰে কৰি উচ্চাৰণ অপৰাধ কৰি দুৰ্বল ভাবি আজি তৈয়াৰ সমষ্টিত ফল লৈ যাওঁ তোক তাৰাৰ সমীপে তোমাৰ যি ইচ্ছা এই দিব তোক উচিত প্ৰতিফল তোমাৰ যি ইচ্ছা তাকেই কৰা মোর জীবন যাত্রাত দুর্ঘোর অনিশ্চয়তায় দিশে দেখা কন্নর কুহরত প্রতিবহত্রতে হনুমাথ একুতি শিয়র দন্ত বকুর মৃত্যু তোর নিশি হন্দিকতে অসম্ভব কলিঙ্গপতি দন্ত বক্রর মিত্র যেন ইমান সহজে দাদা দাদা মহাৰাজৰ জয় হওক জানিব পাৰোনে মহাৰাজ পূজাৰ কামত ব্যস্ত হৈ থাকোঁতে কি দুকে বন্দী কৰিলে মোক তুমি হেনো কৃষ্ণৰ ভক্ত কৰিছো স্বীকাৰ এয়েই নেকি মোৰ দুখ সেয়াই ঘোৰ অপৰাধী কলিঙ্গ ৰাজ্যত কলিঙ্গপতি দন্ত বক্ৰৰ জীৱন্ত কালতে কোনে উচ্চাৰণ কৰিব নোৱাৰিব মোৰ ৰাজ্যত কৃষ্ণৰ নাম কৰিব নোৱাৰিব কোনেও সহনে কীৰ্তন মহাৰাজ এই সংসাৰত যি কৃষ্ণ নাম নলয় তেওঁ জীৱনৰ কোনো অৰ্থ নাই ব্ৰাহ্মণ যদিহে মই কৃষ্ণৰ নাম নলওঁ তেন্তে মোৰ জনমৰ কোনো অৰ্থ নাই কৃষ্ণ নাম মোৰ আত্মা আত্মাক জানো আঁতৰাই থলে জীৱনৰ অস্তিত্ব থাকিব গতিকে কদাপিতো মই কৃষ্ণ নাম নেৰু মুখত এই ব্ৰাহ্মণ মহাৰাজ তই কি কৃষ্ণৰ নাম নেৰ মুখৰ পৰা
কৃষ্ণ নাম উচ্চারণ করিব দুয়ারে কোনেও এই কলিঙ্গপতি দন্তবক্ৰৰ ৰাজ্য মহারাজ কৃষ্ণ নিন্দা নকৰিব নহব মহাপাপৰ লিপি অপৰাধী মই শাস্তি দিয়ক মোক শাস্তি দিয়ক মহারাজ শাস্তি অবশ্যই মই তোক শাস্তি কৰিম প্ৰদান ৰাজন নাম লৈ ৰাজদণ্ড হাততে ধৰিছো যেতিয়া নিশ্চয় তোক মই শাস্তি কৰিম প্ৰদান কিন্তু শুন ব্ৰাহ্মণ তই যদি কৃষ্ণৰ নাম উচ্চাৰণ নকৰ তোক মই সন্মানেৰে দিম মুক্তি নাই মহারাজ মই কৃষ্ণ নাম কদাপিতো এৰিব নোৱাৰো তই কি কৃষ্ণৰ নাম এৰিব নোৱাৰ মুখ বন্ধ কৰ ব্ৰাহ্মণ মুখ বন্ধ কৰ দন্তবক্ৰ ৰাজ্যত তই কৃষ্ণৰ নামে পুনৰ নকৰিবি উচ্চাৰণ শেষবাৰৰ বাবে সুধিছো ক কৃষ্ণৰ নাম উচ্চাৰণ কৰিবি নে নকৰ কদাপিতো কৃষ্ণ নাম মই এৰিব নোৱাৰো ব্ৰাহ্মণ ইমান নিষ্পৰ্ধা ভাই বিদুৰত এই ব্ৰাহ্মণৰ দুই হাতে ভাঙি পেলোৱা এতিয়া সুধিছো ক কৃষ্ণৰ নাম উচ্চাৰণ কৰিবি নে ইয়াৰ দুই ভৰি ভাঙি পেলোৱা এতিয়া ক তই কৃষ্ণৰ নাম উচ্চাৰণ কৰিবি নে নকৰ কাটি পেলোৱা ব্ৰাহ্মণৰ জিহ্বা এতিয়া কৃষ্ণ ক এতিয়া কৃষ্ণ ক এই ব্ৰাহ্মণৰ গাঁৱতে নিশ্চয় কিবা লাগি আছে বুঢ়া ভাই এই ব্ৰাহ্মণক ইয়াতে পৰি থাকিবলৈ দিয়া বুঢ়া ভাই